যদি কাম নাই লৈ যাওঁ না ৰাতিপা কৈ না ভাজাই দিবা পাৰি এ তোমাৰ নহয় বাবা আৰে আহাৰ পে বৰ দিগদাইখা কৰি আছা হেৰি আজি আপুনি বিয়া দিনা আহাৰ নাই নাই হুবা কৰবা হেৰি হ'ল তই মনে মনে থাকে এটা কৈছিল 20 টকা এনে কেলে দিয়া তেল লৈ যাওঁ কি কৰিব আৰু দেৱে নহয় না দেউ কি অখাইত মানুহে আপুনি গুখাই দিয়া কলফুলটো মানুহে এনেকে চকুত কৰে নে আৰু আছে ৰ কাহিনী হে গুণ হা বেজাই ফুক লাগিল দেখোন নাই কিন্তু হয় কি মোৰ তাত আৰু বিস্কুট নাই দেই বিস্কুট নাই নেকি কইনা ঘৰৰ পৰা একো চাটা নেদে নেকি কি বা কৰছি হেই হা দেৱে দেখা নাপোৱা কাকল কিটা মাৰি দিবা নহয় নে ৰাজত তেল লগা গুচ্ছা নেকি তই একো নহয় দেৱে দেৱে এইখন মন্তব্য কি আছে দে পটকে আনি ফেলা টানি মাৰি দিওঁ খা খা পিছলি খা আজি মই বাকালাই দিয়ে ৰাজত তেল মাৰো এই তোমাৰ দিদি পটকে দি পটকে দি চকা থাকিব পৰা নাই মা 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 আপুনি ইমান দৈত্য নে কল কিটা মই কি খাইছি কল কিটা কি খাইছিল মারবা আইসা বিয়াত বুলাছো আকো খাবা না পায় হুবা বিবাহত সেই কারণে ফুখত থাকবা নরি দুটা শ্রেণী কল দেখা পাল বই রবা নলি রবা নলি মারি দিলু গল গর লাগি যায় পেটে উঠে একেবারে কাউ কামাই মাত দিবা ধরলা সেই কারণে হাগা লাগি ফেলে এই হোপা হলা ও রসুন রসুন কল খাই ফেলে হে হে গতি হইছিল নাকি ও কল খাই হইছি আৰু হাগি আহুতে দেখোন একেবাৰে ধলং তলং গৈ আছিল আৰু বামুনৰ আগত কি বকছিলি আহি সেইটো কাহিনী তই বুজি পোৱা নাই বাকীখিনি দেখোন গমে পাইছালি পিছে হলি শুন লেটিনৰ পাছফালে কি হৈছিল মোৰ কি কৈছা হলে মাল খাই আছা নেকি এই অলপ থৈ মই হাগা লাগিছিল হাগি ফেলা আহি খাম খাবি নে খাম খাম আহি ফেলে গিলাচ চিলাচ আছে নাই দুটা মাল খাওয়া ঠান্ডাতে হাজারে কমকে হাগিল দেখছা নে এওঁনো আকৌ কত গেলে মানুহবিলাকে কি বুলি কব ইটা মই যি কওঁ তাকে কবা লাগিব তই বিয়া পাতান হে মই ভাঙনে যি যি কবা দিছি মই তাকে কৈ যাই আছো কি আহিকে উঠাবলে মোৰ
মদেহীখান সংসারৰ মদেহী বুলি নকবি এই অহল্যা বিয়াৰ দিনাখন অন্ততঃ ময়ে বাচিছো বাকী সবে একেবাৰে এনজয় কৰি আছে এই ছানপু হোটেলৰ লগত বহি লৈ তুই পেট মাৰি দিলো এই শুভ বিবাহ বুলি খাই ফালে এই অৱস্থা হৈছিল মোৰ মোক দেখোন নানায়ে আছিলি নানায়ে ভাল আছিলে তোক দিয়ে এতিয়া অশান্তি পাই আছো তোক আনি বাপাও এই আটা পাই ধৰি মুখে মুখে তৰ্ক কৰি ফেলা যা মোৰ গে যা হয় কি আটা পাই ধৰিলে এইডালে সুখ নাই মোৰ